নাভি এপৰ পৰা যদি আপুনি ইনভেষ্ট নকৰাকৈ এপটো শ্বেয়াৰ কৰি পইচা কামাবলৈ বিচাৰে তেন্তে এই কাম কৰক। আৰু এই এপটোৰ ডাউনলোডৰ লিংক মোৰ ডেছক্ৰিপশ্যনত পাই যাব। প্ৰফাইলত যাব, ইনষ্টল কৰি শ্বেয়াৰ এণ্ড আৰ্ণত যাব। এই এপটোতে শ্বেয়াৰ লিংক হয়, শ্বেয়াৰ কৰিব আপুনি যাকেই কৰে। তাৰপিছত আপুনি যাক শ্বেয়াৰ কৰে তেওঁ ইনষ্টল কৰাৰ পাছত ডিজিটেল গ'ল্ডত যাব দিব। ডিজিটেল গ'ল্ডত গৈ পেলাই মাত্ৰ 1 টকা এটা ইনভেষ্ট কৰিবলৈ ক'ব আৰু আপুনি লগে লগে 200 টকা ৰিৱাৰ্ড লাভ কৰিব। ধন্যবাদ। নাভি এপৰ পৰা যদি আপুনি ইনভেষ্ট নকৰাকৈ এপটো শ্বেয়াৰ কৰি পইচা কামাবলৈ বিচাৰে তেন্তে এই কাম কৰক। আৰু এই এপটোৰ ডাউনলোডৰ লিংক মোৰ ডেছক্ৰিপশ্যনত পাই যাব। প্ৰফাইলত যাব, ইনষ্টল কৰি শ্বেয়াৰ এণ্ড আৰ্ণত যাব। এই এপটোতে শ্বেয়াৰ লিংক হয়, শ্বেয়াৰ কৰিব আপুনি যাকেই কৰে। তাৰপিছত আপুনি যাক শ্বেয়াৰ কৰে তেওঁ ইনষ্টল কৰাৰ পাছত ডিজিটেল গ'ল্ডত যাব দিব। ডিজিটেল গ'ল্ডত গৈ পেলাই মাত্ৰ 1 টকা এটা ইনভেষ্ট কৰিবলৈ ক'ব আৰু আপুনি লগে লগে 200 টকা ৰিৱাৰ্ড লাভ কৰিব। ধন্যবাদ।